গাঁও পঞ্চায়তৰ কাৰ্যালয়ত আৰক্ষী। দৰঙৰ খাৰুপেটীয়া ফকিৰপৰা গাঁও পঞ্চায়তৰ কাৰ্যালয়ত ভোজ ভাতৰ আয়োজন কৰিছিল কংগ্ৰেছে, আৰু ভোজত নিষিদ্ধ মাংসৰে আপ্যায়নৰ অভিযোগ। পঞ্চায়ত কাৰ্যালয়টোৰ কংগ্ৰেছৰ সভা উপলক্ষে নিষিদ্ধ মাংসৰে ভোজৰ আয়োজন কৰাৰ খবৰ লাভ কৰাৰ পিছতেই তদন্তৰ বাবে উপস্থিত হয় আৰক্ষী দল। এই গাঁও পঞ্চায়তৰ কাৰ্যালয়টোৰ কাষতে আছে হিন্দু গাঁও। যোৱাকালি ফকিৰপাৰা পঞ্চায়ত কম্পাউণ্ডৰ ভিতৰত কংগ্ৰেছৰ যিটো কৰ্মী সভা আছিলে, তাত আমি শুনামতে আৰু ইতিমধ্যে পুলিচে এৰেষ্টো কৰিছে, তাত পুলিচ গৈ পাইছে, গৌ মাতৃক হত্যা কৰি কংগ্ৰেছ কৰ্মীৰ কাৰণে ভোজ ভাতৰ আয়োজন কৰা হৈছিল। তো এইটো আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, কাৰণ এটা চৰকাৰী কাৰ্যালয়, এই চৰকাৰী কাৰ্যালয়ত যদি গৌ মাতৃক হত্যা কৰা হয় তাৰ কম্পাউণ্ডৰ ভিতৰত, তাতকৈ গৰিহণাযোগ্য কোনো কাম নাই। ফকিৰপাৰা জিপিখনৰ পৰা মাত্ৰ 100-150 মিটাৰমান দূৰতে আমাৰ হিন্দু গাঁওখন। এই হিন্দু গাঁওখন মানে তাৰ হিন্দু মানুহখিনিক আঁতৰোৱাৰ কাৰণে কংগ্ৰেছে এটা কুসংক্ৰান্ত কৰিছে। কংগ্ৰেছৰ জিলা সমিতিৰ কৰ্মকৰ্তা আৰু প্ৰাক্তন বিধায়ক মহোদয়ৰ নেতৃত্বত কালি যি ঘটনা হ'ল, এই ঘটনাক আমি খাপদা মণ্ডলৰ পৰা তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু চৰকাৰৰ ওচৰত দাবী জনাইছোঁ, এই ঘটনাৰ তীব্ৰ প্ৰতিবাদ জনাইছোঁ, লগতে এই ঘটনাৰ প্ৰকৃত তদন্ত হ'ব লাগে। দলগাঁৱৰ এজন প্ৰাক্তন কংগ্ৰেছী বিধায়কৰ পৃষ্ঠপোষকতাতেই অনুষ্ঠিত হৈছিল কংগ্ৰেছৰ এইখন সভা। বিধায়কৰ ভাষণৰ পিছতেই আৰম্ভ ভোজ ভাত। তেনেতে একাংশ কৰ্মীয়ে বিতৰ্কিত খাদ্য সম্পৰ্কে অভিযোগ দিয়ে আৰক্ষীক। আৰক্ষী আহি লগে লগে তদন্ত চলায়। সোধা পোছাৰ বাবে আটক কৰে তিনিজনক, কিন্তু কংগ্ৰেছৰ দ্বাৰা নিষিদ্ধ খাদ্যৰে ভোজ ভাত খোৱাৰ অভিযোগক লৈ এতিয়া সৃষ্টি হৈছে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ। দলগাঁৱৰ পৰা ৰিকি দাস, এনবি নিউজ। গাঁও পঞ্চায়তৰ কাৰ্যালয়ত আৰক্ষী। দৰঙৰ খাৰুপেটীয়া ফকিৰপাৰা গাঁও পঞ্চায়তৰ কাৰ্যালয়ত ভোজ ভাতৰ আয়োজন কৰিছিল কংগ্ৰেছে, আৰু ভোজত নিষিদ্ধ মাংসৰে আপ্যায়নৰ অভিযোগ। পঞ্চায়ত কাৰ্যালয়টোৰ কংগ্ৰেছৰ সভা উপলক্ষে নিষিদ্ধ মাংসৰে ভোজৰ আয়োজন কৰাৰ খবৰ লাভ কৰাৰ পিছতেই তদন্তৰ বাবে উপস্থিত হয় আৰক্ষী দল। এই গাঁও পঞ্চায়তৰ কাৰ্যালয়টোৰ কাষতে আছে হিন্দু গাঁও। যোৱাকালি ফকিৰপাৰা পঞ্চায়ত কম্পাউণ্ডৰ ভিতৰত কংগ্ৰেছৰ যিটো কৰ্মী সভা আছিলে, তাত আমি শুনামতে আৰু ইতিমধ্যে পুলিচে এৰেষ্টো কৰিছে, তাত পুলিচ গৈ পাইছে, গৌ মাতৃক হত্যা কৰি কংগ্ৰেছ কৰ্মীৰ কাৰণে ভোজ ভাতৰ আয়োজন কৰা হৈছিল। তো এইটো আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, কাৰণ এটা চৰকাৰী কাৰ্যালয়, এই চৰকাৰী কাৰ্যালয়ত যদি গৌ মাতৃক হত্যা কৰা হয় তাৰ কম্পাউণ্ডৰ ভিতৰত, তাতকৈ গৰিহণাযোগ্য কোনো কাম নাই। ফকিৰপাৰা জিপিখনৰ পৰা মাত্ৰ 100-150 মিটাৰমান দূৰতে আমাৰ হিন্দু গাঁওখন, এই হিন্দু গাঁওখন মানে তাৰ হিন্দু মানুহখিনিক আঁতৰোৱাৰ কাৰণে কংগ্ৰেছে এটা কুসংক্ৰান্ত কৰিছে। কংগ্ৰেছৰ জিলা সমিতিৰ কৰ্মকৰ্তা আৰু প্ৰাক্তন বিধায়ক মহোদয়ৰ নেতৃত্বত কালি যি ঘটনা হ'ল, এই ঘটনাক আমি খাপদা মণ্ডলৰ পৰা তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু চৰকাৰৰ ওচৰত দাবী জনাইছোঁ, এই ঘটনাৰ তীব্ৰ প্ৰতিবাদ জনাইছোঁ, লগতে এই ঘটনাৰ প্ৰকৃত তদন্ত হ'ব লাগে। দলগাঁৱৰ এজন প্ৰাক্তন কংগ্ৰেছী বিধায়কৰ পৃষ্ঠপোষকতাতেই অনুষ্ঠিত হৈছিল কংগ্ৰেছৰ এইখন সভা। বিধায়কৰ ভাষণৰ পিছতেই আৰম্ভ ভোজ ভাত। তেনেতে একাংশ কৰ্মীয়ে বিতৰ্কিত খাদ্য সম্পৰ্কে অভিযোগ দিয়ে আৰক্ষীক। আৰক্ষী আহি লগে লগে তদন্ত চলায়। সোধা পোছাৰ বাবে আটক কৰে তিনিজনক, কিন্তু কংগ্ৰেছৰ দ্বাৰা নিষিদ্ধ খাদ্যৰে ভোজ ভাত খোৱাৰ অভিযোগক লৈ এতিয়া সৃষ্টি হৈছে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ। দলগাঁৱৰ পৰা ৰিকি দাস, এনবি নিউজ।